হ্যালো গাইস, কি খবর? বুঝে ভাল নে? হ্যালো গাইস, আমি বর্তমান গৈ আছো কঠালিগাম গাড়ি চুকত। ইয়াতে আজি হরি মন্দিরত আৰু মানে আজি এদিনীয়া ভাগৱত পাঠ কৈছো, এদিনীয়া ভাগৱত পাঠ আছে আৰু তাতে গৈ কিছু মুহূৰ্ত আপোনালোকৰ আগত দেখাবলৈ চেষ্টা কৰোঁ। আমিও গৈ আছো দুটাৰ লগত। এইখিনি আমাৰ তিতলি আহিলে, তিতলি গামোচা চামোচা লগাই আহিলে ন? বাই বাই যা হ'বলৈ গৈ আছো। বিদ্যুৎ অলপ অলপ চমু কিছুমান দৃশ্য দেখাবলৈ চেষ্টা কৰোঁ আপোনালোকৰ আগত। মানে বৌহেঁত আহি আছে, আমি গৈ আছোঁ নামঘৰলৈ। এতিয়া বৌহঁতে চাকি লগাই আছে নামঘৰত। বৌ চাকি লগাইছে ভাগত, আজি ভাগত পাৰিছোঁ ন? অঁ অঁ, এদিনীয়া নে? অঁ অঁ, ঠিকে আছে। তাৰপৰা এইফালে আই লগাই আছে ন? কেনেকুৱা, ভাল নে ভাগৱত পাঠ? কেনেকুৱা চলিছে? চলিছে কৃষ্ণ, ভাল ভাল। হেল্ল' গাইছ, আমাৰ ভাইটিয়ে এটা ধুতি চুতি লগাই আছে, একদম ধুনীয়াছে। নামঘৰলৈ আহিলে তাৰপৰা ধুতি কি মস্তি মস্তিকৈ লগাই আছে, ধুতি একদম একদম গামোচা মজা লাগিছে দেই। আপোনাৰ ভাইটিয়াত আছে এইফালে, মস্ত লাগিলে। হেল্ল' মোৰ অসমবাসী গাইছ, কাকলিৱাম বৰনামঘৰ স্থানীয় বাসিন্দা ভকত বৈষ্ণৱসকলে আমন্ত্ৰিত ভকতবৃন্দসকলক শৰাই শুশ্ৰূষা কৰিছে। তাৰে কিছু মুহূৰ্ত আপোনালোকক দাঙি ধৰিবলৈ চেষ্টা কৰিছোঁ। এইপিনে ভকতবৃন্দ আহিছে আৰু আইসকলে সেৱকী সেৱা কৰিছে, বহুতখিনি ভাল লাগিছে। তাৰে কিছু মুহূৰ্ত আপোনালোকৰ আগত দেখুৱাবহে চেষ্টা কৰিছোঁ। বলক ভিডিঅ'টো শেষলৈকে চাই থাকক, স্কিপ নোহোৱাকৈ। আৰু মই নতুনকৈ এতিয়া ভিডিঅ'বিলাক আপোনালোকৰ আগত দিবলৈ চেষ্টাহে কৰিছোঁ মাত্ৰ। আৰু যদি কোনোবাই যদি মোৰ ভিডিঅ'বিলাক চাই আপোনালোকে লাইক আৰু পাৰিলে বেল আইকনটো বজাই দিব, তেওঁ মনটো ভাল লাগিব। অনাগত দিনত ভিডিঅ'বিলাক আপোনালোকৰ আগত দিব পাৰিম। গাইছ, মোৰ লগতে ভাইটি এজন লগ পালোঁ, মৰাণ পঠালিগামৰ। মৰাণ পঠালিগামৰ ভাইটি লগতে ভাল লাগিলে। এওঁলোকৰ ইয়াত ধুনীয়াছে, আজি ভাগৱত পাঠ হৈছে এদিনীয়া আৰু বহাগৰ শেষলৈ বুলি মাজতে হৈছে। গাঁওখনৰ চবৰে ভাল যোগ দিনবিলাক বুলি কৈ পিনি ভাগৱত ভাগি তেওঁলোকে পাঠ কৰাইছে, ভাল লাগিছে শুনি, ভাল লাগিছে। আৰু লগতে আমাৰ মন মাইনা ব্লগ বুলি চেনেল এটা আছে ইউটিউবত, তেওঁ চাব, চাবস্ক্ৰাইব কৰিব আৰু চেনেলটো চাবস্ক্ৰাইব কৰি দিব। অঁ, বহুতখিনি ধন্যবাদ, লগ পাই ভাল লাগিলে। ঠিক আছে, থেংক ইউ, বাই। হেল্ল' গাইজ, পঠালিবাম বৰনামঘৰ আমন্ত্ৰিত ভকত বৈষ্ণৱসকলে ভাগৱত পাঠ কৰিছে। তাৰে কিছু মুহূৰ্ত আপোনালোকৰ আগত দেখুৱাব চেষ্টা কৰিছোঁ। মই ভিডিঅ'বিলাক চাই থাকোঁ, স্কিপ নোহোৱাকৈ। আমি জাতিগত ধর্ম কোনো জ্ঞান নলে নহব। আমি এই ভৌতের মাজত জ্ঞানের ভগবতার উপযোগ কর্ম করব লাগিব, ভক্তি করব লাগিব, ভজন করব লাগিব। দিব আমি জগত বিকাশন পাম, মন প্রাণ সমস্ত একাদশ সমাপন করব লাগিব। একাদশ সমাপিত করি ভগবত জীবন আমি শুনতে লাগিব। এখানে কিছু এই ভাগগুলি কেবল আমি তারপর জমে পানি আনব আমার
Misa di colo comato,
ভাগো লাগিব তোৰ নাই তেৰা মান ভাগো লাগিব তেৰা মান ভজনা কৰিব লাগিব ভক্তি কৰিব লাগিব আৰু ভগৱানক কিহে বস্তু কৰিব নোৱাৰে একমাত্ৰ ভগৱানকে বস্তু কৰিব পাৰে ভক্তি কৰিব পাৰে ভগৱান কৰে সেইকাৰণে ভগৱানে কৈছে ভগৱানে শুনিবলৈ ভগৱানে প্ৰাণ ভগৱানৰ বিনিময় মিচিং তৰুৱান আৰু সেই ভগৱানক উদ্ধাৰ কৰিবৰ কাৰণে ভগৱান যায় এবাৰ দুবাৰ নহয় চৌব্বিছটা অৱতাৰ গ্ৰহণ কৰিছিল তাৰে মুখ্য অৱতাৰ দহটা নহয় কেৱল ভকতক উদ্ধাৰ কৰিবৰ কাৰণে ভকতক উদ্ধাৰ কৰিবৰ কাৰণে আমি ঘোঁৰা নামত আহি যদি তেওঁ ঘৰত হ'ব পৰা নাই তেতিয়াহ'লে তেওঁৰ পৰা আমি উদ্ধাৰ নেপাওঁ তেওঁৰ কিবা নেপাম আজি তাৰিখত যদি আমি অভগত হৈ আছো তেওঁৰ কিবা নেপাম তেওঁ কিবা পালে আমি তেওঁৰ ভকত হ'ব লাগিব সেইকাৰণে ভগৱানে কৈছে ভকতহে শুনিবোৰ ভকতহে প্ৰাণ ভকতৰ বিনিময় নীতি কৰোৱা আমি ভগৱানক হ'ব লাগিব ভগৱানক হ'ব ভগৱানক কৰ্ম কৰিব লাগিব তেতিয়া আমি ভগৱানৰ কৃপাকৰণ পাম আৰু যদি ভগৱানৰ কৃপাকৰণ পাওঁ এই দেহাটোৰ সাৰ্থকতা হ'ব নহ'লে কি হ'ব তেনেকুৱা তেখেতৰ যদি আমি কৃপা নাপাম আমাৰ দেহাটো যন্ত্ৰণাময় হ'ব কষ্টময় হ'ব দুখময় হ'ব কষ্টময় যন্ত্ৰণাময় দুখৰ এটা পৰিত্ৰাণ পাবলৈ হ'লে তেওঁৰ ভকতো তেওঁ কৰ্ম কৰিব লাগিব গতিকে সমস্ত আয়ত সমস্ত সমৰ্থন কৰি দিব আহক আমি সমস্তৰে পূৰ্ণ কৃষ্ণ ভগৱন্তৰ চিহ্ন দেহা মন প্ৰাণ নিদিব সঁচা বিষয় হ'ল ভগৱন্তৰ গুণনাম লোৱা ভগৱন্তৰ গুণনাম লৈ ৰাতিয়ে দিনে বৰতা লৈ ভগৱন্তৰ গুণনাম লোৱা দিয়ে ভগৱন্তৰ নাম লৈ কোৱা হয় ভগৱন্তৰ কৰ্ম কৰিলে ভগৱন্তৰ গুণনাম লোৱা হয় আমি ভগৱন্তৰ কৰ্ম কৰিব পাৰিছো নাই সেইটো নিজ কথা যদি আমি ভগৱন্তৰ কৰ্ম কৰিব পাৰিছো আমাৰ গৃহখন এখন এখন আশ্ৰমত পৰিণত হ'ব যদি আমাৰ গৃহ আশ্ৰমত পৰিণত হয় আমাৰ গৃহতে কলাৰ জন্ম হ'ব তেতিয়া আমি গৃহত কিহেৰে সজাব লাগিব আমাৰ গৃহত আমি কৃষ্ণময় কৰি তুলিব লাগিব হৰিময় কৰি তুলিব লাগিব ভগৱন্তময় কৰি তুলিব লাগিব তেতিয়াহে আমাৰ গৃহখন আশ্ৰমত পৰিণত হ'ব আমাৰ কৰ্মত আমাৰ বাক্য বচনত আমাৰ নীতি নিয়ম ব্যৱহাৰত কোনোবাই যদি আঘাত পাইছে আঘাত পোৱা কৰ্ম কৰিছো তেতিয়াহ'লে আমি ভগৱন্ত কৰ্ম হোৱা নাই সেইকাৰণে ভক্তি এটা তুমি আছে বুলি কৈছো কিন্তু প্ৰতিনিধি কৈছো প্ৰফুল্ল পদবী শুনাতে পদবী নিৰ্গুণ মাত্ৰ কেৱল ভগৱতী নিৰ্গুণ ভক্তিৰে ভগৱন্তৰ কৃপাখন বাঢ়ি গুণটো মন কৰি ভক্তি ভাগৱতে একাতে গৈছে খাওঁতে ভক্তি উপত ভক্তি গাঁৱতে ভক্তি মাওঁতে ভক্তি মাওঁতে ভক্তি সমস্ত ভক্তি অতিমত ভক্তি গ্ৰহণৰ ভক্তি ভয়নৰ ভক্তি জীৱনৰ ভক্তি সমস্ত ভক্তি ভক্তি জীৱ আমি সেই ভক্তিৰে ঘৰখন যদি ঘৰ কৰি আছো গতিকে নিশা বিষয়ক অভিলাষ নকৰি আমি অসা বিষয়ক অভিলাষ কৰিব
লাগিব এতিয়া ভগৱন্ত কৃপা কৰাম এই জীৱন মহাত কথা হ'ব কালি পঠালিবাম গাহিলি চুকৰ বৰনামঘৰ কিছুমান ভাগৱত পাঠৰ দৃশ্য আপোনালোকৰ আগত দেখাবলৈ কিছু মুহূৰ্তৰ চেষ্টাহে কৰিলোঁ। যদি ভিডিঅ'বিলাক যদি ভাল পায় আপোনালোকে লাইক কমেণ্ট ছাবস্ক্ৰাইব, পাৰিলে বেল আইকনটো বজাই দিব, মনটো মোৰো ভাল লাগিব। এইদৰে আপোনালোকৰ আগত অলপ অলপ কিছু মুহূৰ্ত কিছু ঠাই জেগা ভিডিঅ'বিলাক দিবলৈ চেষ্টা কৰিম। আৰু যদি ভিডিঅ'বিলাক ভাল পায় লাইক আৰু কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব বেল আইকনটো বজাই দিব। আৰু কোনে কোনে ভিডিঅ'বিলাক চাই ভাল পায় অলপ কমেণ্ট বক্সত জনাবচোন, তেতিয়া মোৰ ভিডিঅ'বিলাক দি ভাল লাগিব আপোনালোকৰ আগত দিবলৈ। আৰু এতিয়ালৈ বাই বাই।